নীৰৱ দুপৰীয়া এটি পানীৰ তলৰ পৰা উঠি আহিল উকিলটো। বাজি থাকিল ৰৈ ৰৈ কদমডালত, বতাহত একুৰা জোক বলি থাকিল নিৰৱচ্ছিন্নভাৱে আশাহীন ভাষাহীন সুগন্ধিবিহীন হৈ অসাৰ্থক বায়ু মাথো কৰে অহা যোৱা। ঘনে ঘনে জনপথে বনপথে সীমাবদ্ধ জীৱনৰ সীমতালৈ চৌপাশ বাগৰাই খহি আহে নদী নিজৰাবোৰ। আকাশে হেৰুৱাই পৃথিৱীৰ নিমজ্জিত গুণ। জোনাকত উটি যায় উকিটোৰ শব্দ সমান্বয়ে। কদম ডালত ৰৈ থাকিল এটি নিজান নীৰৱ দুপৰীয়া মাথো। নিদাস স্মৃতিলৈ সেউজ বনৰ নিদাস স্মৃতিলৈ সেউজ বনৰ